আছিলোঁ এছিষ্টেণ্ট মেনেজাৰ জুনিয়ৰ মেনেজাৰ এনেকুৱা ধৰণৰ যিসমূহ পোষ্ট আছিলে আজিৰ পৰা কেইদিনমানৰ আগত যিহেতু পৰীক্ষা হৈ গৈছিলে, কিন্তু সেইসমূহ পৰীক্ষা এনচাৰ কি দি দিলে আৰু এতিয়া বৰ্তমান সময়ত ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে। 11 তাৰিখৰ পৰা 14 তাৰিখৰ ভিতৰত ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে। কিন্তু এতিয়ালৈকে এ পি ডি চিলৰ যি আজিৰ পৰা কেইবছৰমানৰ আগত এ পি ডি চিলৰ অফিচ কাম ফিল্ড এছিষ্টেণ্ট বা সহায়ক এনেকুৱা ধৰণৰ পৰীক্ষা হৈ গৈছিল, কিন্তু আজিলৈকে একোৱে নোলালে আনকি এনচাৰ কি এনেকুৱা ধৰণৰ একোৱে তেওঁলোকে পাব্লিছ নকৰিলে আমাৰ অসম চৰকাৰে। আমি সকলোৱে গম পাওঁ যিহেতু এ পি ডি চিলৰ বহুতো অনিয়ম হৈছিল বুলি কোৱাৰ পাছত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত যিহেতু তদন্ত চলি আছিলে, সেই তদন্তৰ যিহেতু ৰিপৰ্ট ওলালে, সেই ৰিপৰ্টত কোনো ধৰণৰ অৰ্থাৎ অনিমা হাজৰিকাৰ নেতৃত্বত যিহেতু চলিছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো আদেশ দিছিলে, সেই তদন্তত কোনো ধৰণৰ বেমেজালি হোৱা নাই বা সেই মানে তদন্তত কোনো ধৰণৰ অনিয়ম হোৱা নাই বুলি লাষ্টত ফলাফল ওলালে বা সেই ৰিপৰ্টটোৰ। কিন্তু সেই ৰিপৰ্টটো এতিয়া মানে বহুতে কৈ আছে ছাবমিট কৰিলে নাই বা এনেকুৱা ধৰণৰ কথা কৈ আছে আৰু কেতিয়া দিব ৰিজাল্ট, অৰ্থাৎ 2021 চনৰ ভিতৰত দিব নে নিদিয়ে। চব বন্ধুসকল আৰু এনেকুৱা ধৰণৰ কথা কৈ আছে সেই মানে যোনটো এছিষ্টেণ্ট মেনেজাৰ জুনিয়ৰ মেনেজাৰ বা এনেকুৱা ধৰণৰ যি ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে সেইসমূহৰ পাছতে হয়তো এ পি ডি চিলৈ ৰিজাল্ট দিব পাৰে। আচলতে সেইটো সঁচা কথা নেকি সকলো মই এইটো ভিতৰত জনাবলৈ চেষ্টা কৰিম। যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে আছে এতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, যেতিয়া মই এনেকুৱা সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোতকৈ আগত পাব। চব বন্ধুসকল যিহেতু মই পোনপ্ৰথমতে কৈ দিছোঁ যে যিহেতু বহুতে কৈ আছে যে এইকেইটা পৰীক্ষা আজিৰ পৰা কেইদিনমানৰ আগত হৈছিলে, কিন্তু সেই পৰীক্ষাটো এনচাৰ কি দিলে আৰু বৰ্তমান সময়ত ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে, কিন্তু আজিৰ পৰা দুবছৰমানৰ আগত হৈ যোৱা পৰীক্ষাটো কিয় তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন বা ৰিজাল্টটো দিব পৰা নাই আমাৰ অসম চৰকাৰে, সেইটো এটা বহুতো দুখৰ কথা আৰু এইটো উত্তৰ কাৰো ওচৰত বৰ্তমান সময়ত নাই। আৰু যিহেতু বহুতে কৈ আছে এইকেইটা ডকুমেণ্টছ ভেৰিফিকেশ্যন হোৱাৰ পাছত ৰিজাল্ট দিব নেকি, সেইটো প্ৰায় 100% চিয়'ৰ নহয়, কিয়নো এই কোনো ধৰণৰ আশা নাই। হয়তো দিব পাৰে বা নিদিব পাৰে, কিন্তু কোনো ধৰণৰ ফিক্স নহয় যে এইকেইটা ডকুমেণ্টছ ভেৰিফিকেশ্যন হোৱাৰ পাছতে যে ৰিজাল্ট দিব। বন্ধুসকল বহুতে যিহেতু মেছেজ আৰু কমেণ্ট কৰিছে সেইকাৰণে এইটো ভিডিঅ' মই লৈ আহিছোঁ, কিন্তু আৰু ধৈৰ্য ধৰক, ইমান দিন যিহেতু ধৈৰ্য ধৰি লৈ কিয়নো বৰ্তমানলৈকে এতিয়াও তেওঁলোকে কোৱা নাই যে এই পৰীক্ষাটো কেঞ্চেল হ'ল বুলি, যিহেতু কোৱা নাই আৰু ৰিজাল্টটো দিব কেতিয়া দিব কোনো নাজানে। আজিলৈ ইমানে ধন্যবাদ।